আৰু কুকুৰটো আজি মই দিনৰ ভাগত এনেকৈ ট্ৰেইলাৰখনৰ বেক চাইডে উঠি থৈ বহি থকা দেখিছিলোঁ। কুকুৰটো ইফাল সিফাল বাৰে বাৰে কৰি আছে, ক'ত উঠিলে কি উঠিলে সেইটো নাজানো বাৰু, কিন্তু যোনে দেখিছে হয়তো কুকুৰটো যদি সদাশয় ব্যক্তিয়ে মানে কুকুৰটো যাতে নমাই দিয়ে আৰু সেইটো ৰিকুৱেষ্ট কৰিছোঁ। বেচাৰে অসহায় কুকুৰটো তেনেকৈ কোনোবাই আঠাই দিলে দুষ্টামি কৰি পেলাই। এতিয়া আগত কেনেকৈ এইটো কাজিৰঙা চাইডে গৈ থকা দেখিছিলোঁ, বাকী আগৰ ৰাইজক অনুৰোধ কৰিছোঁ কোনোবাই দেখিলে যাতে নমাই দিয়ে কুকুৰটো। কুকুৰটো নামিবৰ কাৰণে বহুতবাৰ চেষ্টা কৰি আছিলে, ইফাল সিফাল কৰি থকা দেখিছিলোঁ মই অলপ টাইমহে দেখিছোঁ। ঘাইপথত ন? ঘাইপথত হয়, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কাজিৰঙা অভিমুখে গৈ আছিলে।